What's up guys? So আমাৰ আজি মানে থাৰ্ড ডে শ্বুটিং চলি আছে নতুন শৰ্ট ফিল্মৰ টাইটেলটো কি আছিল জোনাক তুমি আমাৰ থাৰ্ড ডে শ্বট চলি আছে চ' আমাৰ শ্বুটিং মোটামুটি কিবা কিবি কমপ্লিট হ'ল এতিয়া আমি এটা শ্বুটিঙত গৈ মানে এটা লোকেশ্যনৰ এই বস্তুটো পালোঁ এতিয়া গোটেইকেইটাই খাম আৰু এইটো ৰখি আছে গোটেইকেইটাই এইটো আনবক্সিং কৰি যাম নেকি চুৰি ক'ত এই চুৰি খবৰ নাই চুৰি লাগে এইফালে আহি গৈছে আৰু বাপৰে বাপ ৰেডি হৈ আছে চ' আমি কলা লৈ আহিলোঁ এইফালে মানে কোনফালে পোৱা হৈ আছে সঁজুলি লৈ আহিলোঁ এতিয়া খাই গ'ল এতিয়া আমি এইটো আনবক্সিং কৰিম আনবক্সিং টেঙা বস্তু পালে মানে জিভাৰ পানী পৰেতো কেনেকুৱা হয় অলপ পিছে যাওক অলপ পিছে যাওক বাছ বঢ়িয়া আৰু এইফালে অকমান যাব কেনে হ'ব দেখোন সেইফালে আৰু নাৰিকল কাটি আছে এইফালে আমি ৰবাব টেঙাই দিওঁ আৰু নাৰিকল কাটাই কাটি আছে